নমস্কাৰ আজি আমি আলোচনা কৰিব লৈছোঁ ষষ্ঠ শ্ৰেণীৰ বিজ্ঞান পাঠ্যপুথিৰ তৃতীয়টো পাঠ আহৰ পৰা কাপোৰলৈ এতিয়া এই পাঠটো আৰম্ভ কৰাৰ আৰম্ভণিতে আমি প্ৰথমে জানিব লাগিব যে আঁহ মানেনো কি আমি যদি আঁহ মানেনো কি তেতিয়া ক'বলৈ যাওঁ যে আঁ হৈছে চুলি সদৃশ অতিকৈ পাতল আৰু মিহি কিছুমান গঠন যিবোৰ সূতা কাপোৰ আদি প্ৰস্তুত কৰিবৰ বাবে ব্যৱহাৰ কৰা হয় আঁবোৰ কি যে আমি চুলিৰ নিচিনা কিছুমান গঠন চুলিৰ নিচিনা একেবাৰে পাতল যিবোৰ আমি কি কৰোঁ সূতা প্ৰস্তুত কৰিবৰ কাৰণে ব্যৱহাৰ কৰোঁ আৰু কি তাৰ পৰৱৰ্তী সময়ত তাৰ কাপোৰ প্ৰস্তুত কৰিবৰ কাৰণে ব্যৱহাৰ কৰোঁ এতিয়া আমি আঁহবোৰ কেনেকৈ চিনি পাম যদি আমি ইয়াত মই ছবি তিনিটা দি থৈ আছে যে এই প্ৰথম ছবিটো কি আছে যে এখন কাপোৰৰ পৰা এডাল সূতা উলিওৱা হৈছে এডাল সূতাডাল তাৰপিছত সেই সূতাডাল যদি আমি এনেদৰে যদি দুটা আঙুলিৰে যদি ধৰি পেলাই তাৰ পৰা আমি নখেৰা যদি ফহিয়াই চাওঁ তেতিয়া তাৰ পৰা আৰু কিছুমান মিহি মিহি চুলি নিচিনা আৰু কিছুমান অংশ দেখা পাম এডাল সূতা যদি ফহিয়াই পেলাই যদি দেখা চাওঁ তেতিয়া আৰু কিছুমান অংশ দেখা পাওঁ যেনেকৈ আমি বেজী এটাত যেতিয়া সূতা এডাল ভৰাব লওঁ তেতিয়া কি হয় তাৰ পৰা ফাঁহি পেলাই আকৌ বেলেগ বেলেগকৈ সৰু সৰু কিছুমান চুলিৰ নিচিনা অংশ ওলাই যায় সেই যিবোৰ আমি অংশ দেখোঁ সেইবোৰে হৈছে আঁ গতিকে আঁ কি বুলি ক'লে আমি ক'ব লাগিব যে চুলিৰ সদৃশ কিছুমান পাতল আৰু মিহি গঠন যিবোৰ সূতা আৰু কাপোৰ প্ৰস্তুত কৰিবৰ বাবে ব্যৱহাৰ কৰা হয় এতিয়া আঁহবোৰ বিভিন্ন প্ৰকাৰ পোৱা যায় আমি যেনেকৈ কাপোৰবোৰৰ ক্ষেত্ৰত যদি চাওঁ আমি কি পাওঁ বেলেগ বেলেগ ধৰণৰ কাপোৰ পাওঁ যেনে পাট কাপোৰ বা কপাহী কাপোৰ বা পলিষ্টাৰ কাপোৰ এতিয়া এই কাপোৰবোৰ যে আমি যে নাম দিওঁ এই নাম দিয়া কাপোৰবোৰ কিহৰ ওপৰত ভিত্তি কৰি দিয়া হয় আঁহৰ ওপৰত ভিত্তি কৰি সিহঁতৰ নামবোৰ দিয়া হয় যেনে কপাহৰ পৰা যদি প্ৰস্তুত কৰা হয় তেতিয়া কপাহী কাপোৰ পাটৰ আঁহৰ পৰা যদি প্ৰস্তুত কৰা হয় পাট কাপোৰ তেনেকৈ আমি সেইবোৰ নামাকৰণ কৰোঁ এতিয়া আঁহক যদি আমি ভাগ কৰোঁ আঁহ প্ৰধানকৈ কেইপ্ৰকাৰ পোৱা যায় দুই প্ৰকাৰৰ পোৱা যায় কি কি পোৱা যায় এক নম্বৰটো হৈছে প্ৰাকৃতিক আহ আৰু দুই নম্বৰটো হৈছে সাংস্লেখি আঁহ এতিয়া এইখিনিতে মই এটা কৈছোঁ ইয়াত এটা মই এনেকৈ এটা কাঢ় চিনেমা এটা দেখুওৱা আছে যে আঁহ আঁহৰ পৰা সূতা আৰু সূতাৰ পৰা কি প্ৰস্তুত কৰা হয় কাপোৰ প্ৰস্তুত কৰা হয় সেইটো আমি চালোঁ বুজি পাম এতিয়া আহৰ কথা কৈছিলোঁ আঁহ কেইপ্ৰকাৰ বুলি ক'লোঁ দুই প্ৰকাৰৰ এটা হৈছে প্ৰাকৃতিক আঁহ আৰু আনটো হৈছে সাংশ্লেষিক আঁহ এতিয়া প্ৰাকৃতিক আঁহ বুলি কোনবোৰ বুজোঁ প্ৰাকৃতিক মানে কি যিবোৰ প্ৰকৃতিৰ পৰা পাওঁ গতিকে আমি প্ৰাকৃতিক আহ কাহ বুলি ক'লে কাক বোলে বা প্ৰাকৃতিক আঁহ কি বুলি ক'লে আমি ক'ব লাগিব যে যিবোৰ আঁ উদ্ভিদ আৰু প্ৰাণীৰ পৰা পোৱা যায় সেইবিলাক আহক প্ৰাকৃতিক আঁহ বুলি কোৱা হয় কি কৈছোঁ যিবোৰ আঁ আমি ক'ৰ পৰা পাওঁ উদ্ভিদ অথবা প্ৰাণীৰ পৰা পাওঁ সেইবোৰক আমি কি বুলি কওঁ প্ৰাকৃতিক আঁহ বুলি কওঁ এতিয়া প্ৰাকৃতিক আহৰ যদি উদাহৰণ দিবলৈ যাওঁ তেতিয়া আমি কি কি দেখিম কপাহ মৰাপাট ৰেচম ঊল এইবোৰ আমি ক'ৰবাত পাওঁ এইবোৰ আমি প্ৰকৃতিৰ পৰা পাওঁ গতিকে এইসমূহক সেইকাৰণে কি বুলি কোৱা হয় প্ৰাকৃতিক আঁহ বুলি কয় কপাহটো কি উদ্ভিদৰ পৰা পোৱা মৰাপাটটো একেই উদ্ভিদৰ পৰা পোৱা গতিকে এইবোৰ যিটো আমি উদ্ভিদৰ পৰা পাওঁ আৰু ৰেচম ঊন এইসমূহ প্ৰাণীৰ পৰা পাওঁ সেইকাৰণে এইসমূহক আমি কি বুলি কওঁ প্ৰাকৃতিক আঁহ বুলি কওঁ ইয়াত মই লিখি দিছোঁ যে উদ্ভিদৰ পৰা কোনবোৰ পাওঁ কপাহৰ আঁ আৰু মৰাপাটৰ আঁ এইসমূহ আমি উদ্ভিদৰ পৰা পাওঁ আৰু প্ৰাণীৰ পৰা কোনসমূহ আঁ পাওঁ যিসমূহ ঊণৰ আঁ আৰু পাটৰ আঁ এইসমূহ আমি ক'ৰবাত পাওঁ প্ৰাণীৰ পৰা পাওঁ ইয়াত এটা ছবি দি থৈ আছে এইটো চালক বুজি পাবা তোমালোকে আহৰ পৰা কাপোৰ কেনেকৈ হৈছে এইডাল আইখিনি আহ আছিলে আহৰ পৰা তাক পকাই পেলাই কি সূতা বনোৱা হৈছে আৰু সূতাৰ পৰা পৰৱৰ্তী সময়ত কি কাপোৰ প্ৰস্তুত কৰা হৈছে এতিয়া আমি যে এই যিসমূহ কপাহ আৰু মৰাপাত এতিয়া আমি জানো কপাহটো ক'ৰবাত পাৰোঁ কপাহ গছৰ পৰা মৰাপাতটো মৰাপাটৰ গছৰ পৰা এতিয়া ঊ আৰু পা ঊন আৰু পাতনো আমি ক'ৰ পৰা পাৰোঁ এতিয়া সেইকাৰণে লিখিছোঁ ইয়াত যে ঊনসমূহ প্ৰধানকৈ ভেড়া শহাপহু আদিৰ নোমৰ পৰা আহৰণ কৰা হয় ঊনসমূহ আমি যে পঢ়িছিলোঁ পানীৰ পৰা পোৱা যায় কোনবোৰ পানীৰ পৰা ভেড়া শহাপহু এইবোৰৰ পৰা আমি কি পাওঁ ঊনসমূহ পাওঁ আৰু যিটো পাটৰ আঁ এই পাটৰ আঁটো আমি ক'ৰ পৰা পাওঁ পাটৰ আঁটো পাট পলুৰ লেতাৰ পৰা আহৰণ কৰোঁ মই ইয়াত ছবি দি দিছোঁ কাষত চাই ল'ব পাৰিবা যে এইটো পাটপলু এইটো হৈছে পাটপলু এই পাট পলুৰ আহৰ পৰা আমি পাট পলুৰ কিহৰ পৰা লেতাৰ পৰা আমি পাট পলুৰ আঁহ বা পাটৰ আঁ পাওঁ আৰু এই শহাপহু আৰু যিবোৰ আমাৰ ভেড়া এইবোৰৰ পৰা আমি কি ঊণ লাভ কৰোঁ আৰু ইয়াত আছে কপাহৰ আঁহ বুলি যে কৈছিলোঁ কপাহ কপাহৰ আঁ আমি কোনটো এইটো এই এনেকুৱা কপাহ গছৰ এই যিবোৰ ফল আছে এই ফলবোৰৰ পৰা আমি লাভ কৰোঁ এইখিনি হৈছে মৰাপাটৰ আঁ ইয়াত ছবিখিনি চালে তোমালোকে এবাৰ এবাৰ বস্তুবোৰ চিনাকি হ'ব পাৰিবা এতিয়া প্ৰাকৃতিক আহ গম পালোঁ আঁহ কাককৈ গম পালোঁ প্ৰাকৃতিক আঁহ কাককৈ গম পালোঁ যে প্ৰকৃতিৰ পৰা পোৱা উদ্ভিদৰ প্ৰাণীৰ পৰা যিবোৰ পাওঁ সেইবোৰ হৈছে প্ৰাকৃতিক আহ তাৰপিছতে আহিলে দুই নম্বৰটো আহিলে সাংশ্লেষিক আহ সাংশ্লেখিক আঁহ মানে কি যে যিবোৰ আঁ উদ্ভিদ আৰু প্ৰাণীৰ পৰিৱৰ্তে ৰাসায়নিক দ্ৰব্যৰ পৰা তৈয়াৰ কৰা হয় তেনে আহক সাংশ্লেষিক আঁহ বুলি কোৱা হয় এইবোৰ কি হয় উদ্ভিদ প্ৰাণীৰ পৰা পোৱা নাযায় ইহঁতক ৰাসায়নিক দ্ৰব্যৰ পৰা বনোৱা হয় কৃত্ৰিমভাৱে মানুহে প্ৰস্তুত কৰে সেইকাৰণে ইহঁতক আমি কি কওঁ সাংশ্লেষিক আঁহ সিহঁতৰ প্ৰাকৃতিক আঁ নহয় আৰু এনেকুৱা কিছুমান সাংশ্লেষিক আঁহ হৈছে পলিয়েষ্টৰ নাইলন আৰু এক্ৰাইলিক এইকেইটা হৈছে সাংশ্লেষিক আঁহৰ উদাহৰণ তাৰপিছত আমি এতিয়া প্ৰাণী প্ৰাণী আহৰ কথা পঢ়িছিলোঁ যে ভেড়া ছাগলীৰ পৰা আৰু কিহৰ পৰা ভেড়াৰ পৰা বা খহাপহুৰ পৰা আমি পানীজাত আঁসমূহ পাওঁ এতিয়া কিছুমান উদ্ভিদজাত আঁহৰ কথা পঢ়িম কিছুমান উদ্ভিদজাত আঁহ এতিয়া উদ্ভিদজাত আঁনো কি আছে প্ৰথমতে আছে কপাহ এতিয়া কপাহৰ আমি যিখিনি আঁহ সেইসমূহ কেনেকৈ লাভ কৰোঁ আমি কেনেকৈ লাভ কৰোঁ যে কপাহ গছৰ ফলৰ পৰা কপাহৰ জোলাসমূহ পোৱা যায় জোলা মানে এনেকৈ আমি যিখিনি থাকে সেইসমূহ আমি জোলা বুলি কওঁ কপাহ গছৰ ফলৰ পৰা আমি কি কৰোঁ কপাহৰ জোলাসমূহ পোৱা যায় কপাহ গছৰ ফলটোৰ আকাৰ এটা গোল নেমুৰ প্ৰায় সমান হয় আমাৰ কপাগছৰ ফল মানে কোনটো এই ইয়াত মই ছবিটোত দিয়া আছে এইবোৰ যে দেখিছোঁ এইটো হৈছে কপাগছৰ ফলটো ই তাৰপিছত কি হয় পৰৱৰ্তী সময়ত ফাটি যায় আৰু ফাটি যোৱাৰ পিছত তাৰ পৰা এই জোলাবোৰ আমি পাওঁ এইবোৰ যিবোৰ ইয়াত ছবিটোত দেখুৱাইছে এই হ'ব এইসমূহ হৈছে বগা বগা যদিছোঁ আমি জোলা বুলি কওঁ আৰু সেই ফলটো বুলি যে কৈছে এই যি য'ৰ পৰা ফাটি পেলাই এইখিনি ওলাইছে সেইটো হৈছে তাৰ ফলটো আমি কপাহৰ ফল বুলি কৈছোঁ আৰু এই ফলটো কিমানটো হয় প্ৰায় এটা গোল নেমুৰ সমান হয় পুৰঠ হোৱাৰ পাছত ফলটো ফাটি যায় আৰু কপাহৰ আহেৰে আগুৰি থকা গুটিবোৰ দেখিবলৈ পোৱা যায় আমি কপাজোপা যেতিয়া ফলটো কি হয় পুৰঠ হয় পুৰঠ হোৱাৰ পিছত কি কি হয় যে এটা সময়ত ফাটি যায় এইটো এই যেনেকৈ ফাটি গৈছে দেখিছো ন আমি এই ইয়াত এইটো কপাহৰ ফলটো আছিলে ফলটোৰ পিছত কি হৈছে পৰৱৰ্তী সময়ত ফাটি গৈছে ফাটি যোৱাৰ পিছত এই জোলাসমূহ ওলাই পৰিছে আৰু আমিতো জানো যে কপাহৰ ভিতৰত ক'লা ক'লা কিছুমান সৰু সৰু কি থাকে গুটি আমি দেখিবলৈ পাওঁ সেই গুটিবোৰ ইয়াৰ পৰা দেখিবলৈ পোৱা যায় বুলি কৈছে আৰু সেই জোলাবোৰ আমি পাবলৈ কপাহৰ আঁবোৰ পাবলৈ পৰৱৰ্তী সময়ত কি কৰোঁ ফলবোৰৰ পৰা কপাহবোৰ সাধাৰণতে চিঙা হয় আঁবোৰ তাৰপিছত ফনিয়াই গুটিবোৰৰ পৰা পৃথক কৰা হয় আৰু সেই আমিতো গুটিবোৰৰ সৈতেতো আমাক নালাগে আমাক কি লাগে কপাহৰ আঁহসমূহ লাগে গুটিসমূহতো সূতা বনাবলৈ প্ৰস্তুত কৰা নহয় সেইকাৰণে আমি কি কৰোঁ এইসময়ত পিছত ফনিয়াই আঁবোৰৰ পৰা ফণিয়াই পেলাই সেই গুটিবোৰৰ পৰা কি আঁবোৰ ফনিয়াই গুটিবোৰৰ পৰা আমি কি কৰোঁ পৃথক কৰোঁ এতিয়া এই যে আমি পৃথক কৰোঁ গুটিসমূহৰ পৰা যে আঁহখিনি পৃথক কৰোঁ সেইটোক কি বুলি কওঁ কপাহ নেওথনি এতিয়া কপাহ নেওথনি কি বুলি ক'লে আমি ক'ব লাগিব কপাহৰ আঁহবোৰ ফনিয়াই গুটিবোৰৰ পৰা পৃথক কৰা প্ৰক্ৰিয়াক কপাহ নেওথনি কৰা বুলি কোৱা হয় কি হৈছে কপাহ নেওথনি মানে কি আমি যে ক'লোঁ যে কপা এজোপাৰ যিটো ফল থাকে গুটিটোৰ এই গুটিটোৰ পৰা আমি সেই ফলটোৰ পৰা কি লাভ কৰোঁ কপাহৰ আঁসমূহ লাভ কৰোঁ যেতিয়া গুটিটো পুৰঠ হয় ফলটো পূৰঠ হয় তেতিয়া সি ফাটি যায় ফাটি যোৱাৰ পিছত কি হয় সেই কপাহৰ জোলাসমূহ ওলাই পৰে আৰু ওলাই পৰাৰ পিছত তাৰ যদি ক'লা ক'লা কিছুমান সৰু সৰু গুটি থাকে সেইসমূহ আমিতো পৃথক কৰিব লাগিব তেতিয়াহে আমি আঁহখিনি ভালদৰে পাম সেইকাৰণে সেই আঁহবোৰ ফনিয়াই পেলাই গুটিবোৰৰ পৰা যিটো প্ৰক্ৰিয়াৰ পৃথক কৰা হয় সেইটোকে আমি কি বুলি কওঁ কপাহ নেওথনি বুলি কওঁ গতিকে আমি কপাহৰ বিষয়ে গম পালোঁ কপাহৰ আঁহ কেনেকৈ লাভ কৰোঁ তাৰপিছত দ্বিতীয়টো উদ্ভিজিত আঁহ হৈছে মৰাপাট এতিয়া চাওঁ মৰাপাটৰ আহবোৰ মৰাপাটৰ গা গছ বা কাণ্ডৰ পৰা আহৰণ কৰা হয় মৰাপাটৰ কোনো গুটিৰ পৰা নহয় সি কোনটোৰ পৰা তাৰ যিটো গা গছ তাৰ যা গা গছ সেই গা গছডাল আৰু তাৰ কাণ্ড অংশৰ পৰা আমি কি লাভ কৰোঁ আঁহ লাভ কৰোঁ কেনেকৈ লাভ কৰোঁ যে মৰাপাট গছবোৰ ফুলি থকা অৱস্থাত সাধাৰণতে চপোৱা হয় যেতিয়া মৰাপাটৰ গছবোৰ থাকে গছবোৰ কেতিয়াও আমি কাটো কাটি আনো কেতিয়া যেতিয়া সি ফুলিবলৈ আৰম্ভ কৰে সেই ফুলি থকা অৱস্থাত আমি সেইবোৰ কাটি আনো তাৰপিছত সেই কাটি অনা মৰাপাটৰ কাণ্ডবোৰ পানীত কিছুদিনৰ বাবে ডুবাই ৰখা হয় আৰু কাণ্ডবোৰ যেতিয়া পচি যায় আঁহবোৰ হাতেৰে পৃথক কৰা হয় এইটো কাষতে চবেইটা দিয়া আছে এইফালে আছিলে এইখিনি আছিলে মৰাপাটৰ গছৰ খেতি আৰু সেইবোৰ যেতিয়া ফুলিবলৈ আৰম্ভ কৰে তাৰপিছত কাটি অনাৰ পিছত এইবোৰ আমি যি দেখিছোঁ গা গছবোৰ এইটো তাৰ গা গছবোৰ এনেদৰে কি কৰা হয় বহুদিন সেই গছবোৰ ডুবাই ৰখা হয় ডুবাৰ পিছত যেতিয়া পচিবলৈ আৰম্ভ কৰে তাৰ পৰা আমি কি কৰোঁ আহবোৰ তাৰ পৰা পৃথক কৰোঁ আৰু তেনেকৈ আমি কি কৰোঁ মৰাপাটৰ আঁ লাভ কৰোঁ এতিয়া মৰাপাটৰ আঁ ক'ৰ পৰা লাভ কৰোঁ বুলি ক'লে আমি ক'ব লাগিব যে মৰাপাটৰ গা গছ আৰু বা কাণ্ড অংশৰ পৰা আমি কি লাভ কৰোঁ গা গছ বা কাণ্ড অংশৰ পৰা আমি মৰাপাটৰ আঁ লাভ কৰিব পাৰোঁ এতিয়া মৰাপাটৰ খেতি আমি কেতিয়া কৰা হয় আৰু কোনবোৰ কোনকেইখন দেশত ভাৰতত কৰা হয় এইটো মনত ৰাখিবা সৰু সৰু প্ৰশ্ন আহিব পাৰে বা আমি এনেও জানিব লাগে যে মৰাপাটৰ খেতি বাৰিষা কালত কৰা হয় কোনটো কালত কৰা হয় বাৰিষা কালত মৰাপাটৰ খেতি কৰা হয় আৰু ভাৰতবৰ্ষত প্ৰধানকৈ পশ্চিমবংগ বিহাৰ আৰু অসমত মৰাপাটৰ খেতি কৰা হয় প্ৰধানকৈ ভাৰতৰ তিনিখন ৰাজ্যত বিশেষভাৱে কৰা হয় কোনকেইখন পশ্চিমবংগ বিহাৰ আৰু অসম এইকেইখনত কি কৰা হয় মৰাপাটৰ খেতি কৰা হয় এতিয়া আমি আহৰ পৰা গম পালোঁ আহৰ পৰা অকণমান আগতে কৈ আছিলোঁ যে আহৰ পৰা আমি কি সূতা প্ৰস্তুত কৰোঁ আৰু পৰৱৰ্তী সময়ত কাপোৰ প্ৰস্তুত কৰোঁ এতিয়া আহ আহৰ পৰানো সূতা কেনেকৈ পাওঁ প্ৰথমতে আমি কপাহৰ পৰা সূতা কেনেকৈ পাওঁ জানি লওঁ কপাহৰ পৰা সূতা কেনেকৈ লাভ কৰোঁ এতিয়া কপাহৰ পৰা আমি সূতাখিনি কেনেকৈ লাভ কৰোঁ এতিয়া এইটো আ আঙুলিৰে এনেকৈ পকাই দিয়া চব দেখিছা এনেকৈ আমি যদি কপাহখিনি যদি পকাই থাকোঁ পকাই পেলাই যদি টানি দিওঁ তেতিয়া সি কি হয় লাহে লাহে সূতালৈ ৰূপান্তৰ হয় আৰু সেই আহৰ পৰা যিটো আমি সূতা প্ৰস্তুত কৰোঁ সেই প্ৰকৃতিটো আমি কি কওঁ সূতা কটা এতিয়া আমি চাওঁ সূতা কটা মানুহজন কি সূতা কটা মানে হৈছে কি আঁহৰ পৰা সূতা তৈয়াৰ কৰা পদ্ধতিটোক সূতা কটা বুলি কোৱা হয় আমি কি কৈছিলোঁ যে কপাহৰ আঁ কেনেকৈ পাই জানিছিলোঁ তাৰ পৰা আমি যেতিয়া সূতা প্ৰস্তুত কৰিম সেই আঁহৰ পৰা সূতাৰ প্ৰস্তুত যিটো প্ৰক্ৰিয়া কৰা হয় তাকে আমি সূতা কটা বুলি কওঁ এই পদ্ধতিত এটা কপাহৰ জোলাৰ পৰা আঁহবোৰ টানি পকাই দিয়া হয় আৰু ইয়ে আঁবোৰ একেলগ কৰি সূতালৈ পৰিণত কৰে আমি কি কৈছোঁ কপাহৰ জোলাটোৰ পৰা আঁহবোৰ টানি পেলাই পকাই দিয়া হয় এনেকৈ এইটো এনেকৈ যেতিয়া আমি ছবি জুলি দেখিছোঁ তেনেকৈ এটা হাতেৰে ধৰি ল'লোঁ আঙুলিটো সেইটো আঙুলি আমি যদি পকাই পকাই টানি থাকোঁ তেতিয়া তাৰ পৰা সেইখিনি একেলগ হৈ কিহলে ৰূপান্তৰ হয় পৰিহলে পৰিণত হয় সূতালৈ পৰিণত হয় আৰু এই প্ৰক্ৰিয়াটোকে আমি কি বুলি কওঁ সূতা কটা আহৰ পৰা সূতা তৈয়াৰ কৰা পদ্ধতিটোৱে হৈছে সূতা কথা তাৰপিছত আহিলে সূতা কটা সঁজুলি এতিয়া সূতা ন আমি কি কি সঁজুলিৰ সহায়ত আমি সূতা কি কি সঁজুলিৰ সহায়ত কাটিব পাৰোঁ মানে সূতা প্ৰস্তুত কৰিব পাৰোঁ এতিয়া সূতা কাটিবলৈ ব্যৱহাৰ কৰা দুবিধ প্ৰধান সঁজুলি হ'ল তাকুৰি আৰু যঁতৰ সূতা কাটিবলৈ আমাৰ যিটো পৰম্পৰাগতভাৱে সাধাৰণতে ব্যৱহাৰ কৰা হয় দুবিধ সঁজুলি হৈছে কি তাকুৰি আৰু যঁটৰ এতিয়া তাকুৰি যদি আমি যদি ছবি চাওঁ এইটো এইটো হৈছে তাকুৰি ছবি আৰু ইয়াত যিটো দেখা পাইছোঁ এইটো হৈছে যঁটৰৰ ছবি গতিকে আমি সূতা কাটিবলৈ কওঁ দুবিধ প্ৰধান সঁজুলি এটা তাকুৰি এটা যঁৰ এইটো হৈছে তাকুৰি এইটো হৈছে জঁটৰ অৱশ্যে বৃহৎ পৰিমাণৰ সূতা কাটিবলৈ সূতা কটা যন্ত্ৰ ব্যৱহাৰ কৰা হয় কিন্তু যদি বহুতখিনি সূতা কাটিব লগা হয় তেতিয়া হাঁহৰ পৰা যদি সূতা বনাব লগা হয় তেতিয়া কিন্তু আমি কি তাকুৰি আৰু যঁতৰ ব্যৱহাৰ নকৰোঁ তাৰ পৰিৱৰ্তে আমি সূতা কটা যন্ত্ৰ ব্যৱহাৰ কৰোঁ মেচিনত সেইখিনি কাম আমি কৰোঁ এতিয়া আছে সূতা পালোঁ আমি গম পালোঁ আহৰ পৰা সূতা কেনেকৈ পালে গম পালোঁ তাৰপিছত কাপোৰ কেনেকৈ পায় সেইটো আছে সূতাৰ পৰা কাপোৰলৈ আমি এইখিনি পঢ়িবলৈ পাম যে সূতাৰ পৰা কাপোৰ কেনেকৈ বনায় এতিয়া সূতাৰ পৰা কাপোৰ তৈয়াৰ কৰা দুটা প্ৰধান পদ্ধতি হৈছে তাঁত বোৱা ব বা বয়ন আৰু গোঁঠা আমি সকলোৱে জানো যে কাপোৰ কিহৰ সহায়ত বয় তাঁত বৈ তাপ কাপোৰ বয় কিহৰ তাঁতশালত তাঁতশালত কাপোৰ বৈ পেলাই আমাৰ কি হয় কাপোৰ প্ৰস্তুত কৰে সূতাৰ পৰা বা কিছুমানে কি কৰে তোমালোকে দেখিছে যে ঊলৰ কিছুমান বস্তু যেতিয়া কিবা চুৱেটাৰ বা কিবা টুপী এনেকুৱাবোৰ বনায় সেইবোৰ কি গুঠি পেলাই বনায় সেইকাৰণে আমি কাপোৰ বনোৱা দুটা প্ৰধান পদ্ধতি হৈছে এটা বয়ন আৰু এটা হৈছে গোঁঠা বয়ন মানে কি তাঁত বোৱাটো কথা কৈছে এতিয়া বয়ন মানে কি দীঘ আৰু বাণী হিচাপে সূতা একেলগ কৰি কাপোৰ প্ৰস্তুত কৰা পদ্ধতিটোক বয়ন বুলি কোৱা হয় কাপোৰৰ বয়ন কাৰ্য তাঁতশালত কৰা হয় আমি দেখিছোঁ সকলোৱে যে তাঁতশালত এনেদৰে কাপোৰ কি হয় দীঘ আৰু বাণী হিচাপে লৈ সেইখিনি একেলগ কৰি এইসমূহ বৈ যোৱা হয় আৰু তাকে আমি কি বুলি কওঁ কাপোৰৰ বয়ন কাৰ্য বুলি কওঁ আৰু সেইখিনি সাধাৰণতে ক'ত কৰা হয় বয়ন কাৰ্য তাঁতশালত কৰা হয় তাঁতশাল দুই প্ৰকাৰ হাতেৰেও তাঁতশাল সাধাৰণতে কিদৰে ব্যৱহাৰ হয় হাতেৰে ব্যৱহাৰ কৰা হয় নহ'লে কিছুমান কি হয় বিদ্যুতৰ সহায়ত কাৰেণ্টৰ লগাই পেলাই বিদ্যুতৰ সহায়তো আমি কি কৰোঁ কিছুমান চলোৱা হয় গতিকে তাঁতশাল হাতেৰেও চলোৱা হয় বিদ্যুতৰ সহায়তো চলোৱা হয় দুই দুই প্ৰকাৰৰ পোৱা যায় তাৰপিছত আহিলে গোঁঠা আমি এতিয়া গোঁঠা মানে কি এতিয়া তাঁতশালৰ কথা ক'লোঁ এয়া আমি এইটো গোঁঠা বুলি যে কৈছোঁ এইখিনি আমি এনেকৈ দেখিছোঁ অকলে যে কিছুমান এনেকৈ বেজী নিচিনা কিছুমান বাঁহেৰে বনাই ল'ব পাৰে বা বেলেগো হ'ব পাৰে বেজী নিচিনা কিছুমান লৈ এডলীয়া সূতা এডাল লৈ তাৰ পৰা গাঁঠি গাঁঠি পেলাই বিভিন্ন ধৰণৰ কি কাপোৰ প্ৰস্তুত কৰা হয় বিভিন্ন ধৰণৰ কাপোৰ প্ৰস্তুত কৰা হয় এতিয়া আমি যদি কওঁ গোঁঠা বুলি তেতিয়া আমি কওঁ কি গোঁঠা কাৰ্যত কাপোৰ তৈয়াৰ কৰিবলৈ এডাল সূতা ব্যৱহাৰ কৰা হয় এই কাৰ্যত এডাল এডলীয়া সূতা বেজীৰ সহায়ত একেৰাহে গাঁঠি গাঁঠি কাপোৰ প্ৰস্তুত কৰা হয়তো আমি দেখিছোঁ যে আমি চুৱেটাৰ গুঠা বা এনেকৈ কিবা কিবি টুপি চুপি যেতিয়া গোটে তেতিয়া আমি দেখোঁ এনেকুৱা এডালত লগাই লৈ পেলাই সেই ৰছীডাল গাঁঠি গাঁঠি গৈ থকা হয় আৰু এটা সময়ত তাক যিটো বস্তু বনা বনাবলৈ গৈ থকা হয় তাৰ আক আকৃতি দিয়া হয় এতিয়া তাৰপিছত আহিলে আমি যেতিয়া যে কাপোৰ যিসমূহ পিন্ধি আছোঁ পৰৱৰ্তী পুৰু যেতিয়া পুৰণিকালত পুৰণিকালতটো তেনেকুৱা নাছিলে তেতিয়া সেই কাপোৰসমূহ কেনেকৈ ব্যৱহাৰ কৰিছিলে সেইসমূহ আমি পঢ়িবলৈ পাম ইয়াত বস্ত্ৰ সামগ্ৰীৰ বুৰঞ্জী এইখিনিৰ ওপৰত বস্তু সামগ্ৰীৰ বুৰঞ্জী মানে অতীতত কাপোৰ কেনেকৈ ব্যৱহাৰ হৈছিলে কেনেকৈ বনাইছিলে সেইবোৰ এতিয়া আমি যদি আগৰ কালত যদি চাওঁ প্ৰাচীন কালত যদি চাওঁ প্ৰাচীন কালত মানুহে কি কৰিছিলে গছৰ বাকলি আৰু ডাঙৰ গছৰ পাত অথবা প্ৰাণীৰ ছাল আৰু নোম আদিৰে নিজকে ঢাকি লজ্জা নিবাৰণ কৰিছিলে তেতিয়া কি হৈছিলে পুৰণিকালত যেতিয়া কাপোৰ নাছিলে চিলাই কৰা মেচিন উদ্ভাৱন হোৱা নাছিলে তেতিয়া তেওঁলোকে কি কৰিছিলে গছৰ বাকলি বা ডাঙৰ গছৰ পাত নথ অথবা অথবা প্ৰাণীৰ ছাল বা নোমবোৰে এইবোৰে কি হৈছে নিজকে ঢাকি পেলাই লজ্জা নিবাৰণ কৰিছিলে পিছলৈ লতা প্ৰাণীৰ নোম বা চুলি একেলগে পকাই দীঘল ৰছীলৈ পৰিৱৰ্তন কৰিছিল আৰু এইবিলাক বৈ কাপোৰ তৈয়াৰ কৰিবলৈ লৈছিল আৰু পৰৱৰ্তী সময়ত কি কৰিছিলে যে এই যিসমূহ প্ৰাণীৰ নোম চুলি এইসমূহ বা লতা এইসমূহ পকাই পকাই দীঘল ৰছীলৈ পৰিৱৰ্তন কৰিছিলে আমি যেনেকৈ হাতেৰে পকালে আমি কিছুমান এনেকৈ সূতা ৰূপ দিব পাৰোঁনে তেনেকৈ ৰছীলৈ পৰিৱৰ্তন কৰিছিলে আৰু সেইবোৰেই পৰৱৰ্তী সময়ত কি কৰিছিলে কাপোৰ বনাবলৈ ব্যৱহাৰ কৰিছিলে তাৰপিছত কি হ'ল যেতিয়া চিলাই কৰা বেজী উদ্ভাৱন হ'ল তাৰপিছত মানুহে কাপোৰবোৰ গাত চিলাই কৰা মেচিন উদ্ভাৱন হোৱাৰ আগতে চিলাই কৰা মেচিনৰ আগতে কি কৰিছিলে মানুহবোৰে কাপোৰবোৰ কি হয় গাত মেৰিয়াই লৈছিলে চিলোৱাটো নাই গতিকে কি হৈছিলে মেৰিয়াই লৈ পেলাই ব্যৱহাৰ কৰিছিলে আৰু চিলাই কৰা বেজী উদ্ভাৱনৰ পিছত মানুহে কাপোৰবোৰ চিলাই কৰি বিভিন্ন সাজ পোছাক তৈয়াৰ কৰিবলৈ ল'লে আৰু কাপোৰৰ ভিন্নতা আহি গ'ল বা আহি পৰিলে কি হৈছে যেতিয়া পিছত যেতিয়া চিলাই কৰা মেচিন উদ্ভাৱন হ'ল তেতিয়া চিলাই কৰা মেচিন উদ্ভাৱন হোৱাৰ পিছত কি হ'ল আমাৰ মানুহে কি কৰিলে কাপোৰসমূহ চিলাই বিভিন্ন ধৰণে নিজৰ প্ৰচণ্ডমতে চিলাবলৈ আৰম্ভ কৰিলে আৰু সেই তাৰ পৰাই লাহে লাহে নিজৰ ইচ্ছামতে চিলাওঁতে বা নিজৰ ইচ্ছামতে বনাওঁতে বনাওঁতে পৰৱৰ্তী সময়ত কাপোৰত কি আহি গৈছিলে ভিন্নতাই গৈছিলে মানে ঠাই বিশেষে আমাৰ ভাৰতবৰ্ষৰ প্ৰত্যেকখন বা বিভিন্ন ঠাই যিসমূহ আছে ৰাজ্যভেদেও হ'ব পাৰে বা যদি বিভিন্ন অঞ্চলভেদে চাওঁ তেতিয়া কিছুমান ঠাইত কি হয় তাৰ কাপোৰৰ ভিন্নতাই মানে বেলেগ বেলেগ ঠাইত বেলেগ বেলেগ ধৰণৰ কিছুমান পোচাক ব্যৱহাৰ কৰা দেখা পোৱা গৈছিলে গতিকে আমি ইয়াত গম পালোঁ পাতটোত কি যে প্ৰথম আঁহৰ বিষয়ে গম পালোঁ আহৰ পিছত আঁহৰ পৰা কেনেকৈ সূতা সূতাৰ পৰা কেনেকৈ কাপোৰ প্ৰস্তুত কৰা হয় গম পালোঁ আঁহ কিমান কেই প্ৰকাৰৰ প্ৰাকৃতিক আঁহ কি সাংস্কৃতিক আঁহ কি সেইসমূহ গম পালোঁ তাৰপিছত উদ্ভিদজাত আঁনো কি প্ৰাণীজাতৰ আঁনো কি সেইসমূহ গম পালোঁ তাৰপিছত কপাহৰ পৰা সূতা কেনেকৈ প্ৰস্তুত কৰা হয় সূতা কটা কি সূতা কটাত কি কি সঁজুলি ব্যৱহাৰ কৰে বয়ন বা গোঁঠানো কি প্ৰাচীন কালত মানুহে কেনেদৰে কাপোৰ বন প্ৰস্তুত কৰিছিলে এই ওপৰত গম পালোঁ গতিকে এই পাঠটোৰ মূল কথাসমূহ এইসমূহে পৰৱৰ্তী যিটো ভিডিঅ' হ'ব ভিডিঅ'টোত আমি কি কৰিম এই পাঠটোৰে যিসমূহ প্ৰশ্নোত্তৰ পাঠটোৰ প্ৰশ্নোত্তৰ প্ৰশ্নোত্তৰসমূহ কৰিবলৈ চাম গতিকে আজিলৈ ভিডিঅ'টো ইমানটো ৰাখিছোঁ ধন্যবাদ